নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই মগু দাইলৰ হালোৱাৰ ৰেচিপিটো আপোনালোকৰ কাৰণে লৈ আহিছোঁ। অতি সহজ পদ্ধতি, ঘৰত থকা সামগ্ৰীখিনিৰে আপোনালোকে অতি সহজে এই হালোৱা বনাব পাৰিব আৰু সোৱাদৰ কথানো কি ক'ম। এই হালোৱা এবাৰ খালে বাহিৰৰ দোকানৰ ভেজাল মিঠাই ঘৰত কিনি অনাটো আপোনালোকে নিজেই বন্ধ কৰি পেলাব। আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। আহক তেনেহ'লে বনোৱা আৰম্ভ কৰোঁ আজিৰ ৰেচিপি মগু দাইল হালোৱা। মুগৰ দাইলৰ হালোৱাৰ প্ৰধান উপকৰণটোৱে হৈছে মুগৰ দাইল। 250 গ্ৰাম মুগৰ দাইল ভালদৰে ধুই পৰিষ্কাৰ কৰি 4 পৰা 5 ঘণ্টা সময় পানীত তিয়াই থৈ দিছিলোঁ। এতিয়া এইখিনি সুন্দৰভাৱে ফুলি কোমল হৈ পৰিছে। এতিয়া এটা গ্ৰাইণ্ডিং জাৰত গোটেইখিনি দালি যোগ কৰি অকণমান মোটা মোটা হৈ থকাকৈ পিচি ল'ম। বেছি মিহিকৈ পিচিব নালাগে আৰু মনত ৰাখিব যাতে অকণো ইয়াতে পানী যোগ নকৰে আপোনালোকে। এতিয়া এইখিনি ৰেডি কৰি থৈ দিলোঁ। এতিয়া এটা কেৰাহীত 5 টেবুল স্পুন ঘি যোগ কৰিছোঁ। হালোৱা আপোনালোকে নিশ্চয় ঘিতে বনাব। এতিয়া খিচমিচ ইয়াতে যোগ কৰি দিলোঁ। খিচমিচখিনি ভাজি ৰেডি কৰি ৰাখিলোঁ। খিচমিচ আৰু যিকোনো ড্ৰাই ফ্ৰুটছ আপোনালোকে মন পচন্দৰ হিচাপত দিব। আৰু এয়া মই আলমণ্ড বাদাম মিহি মিহিকৈ কাটি লৈছোঁ আৰু কাজু মিহি মিহিকৈ কাটি লৈছোঁ। আৰু ড্ৰাই ফ্ৰুটছৰ হিচাপটো নিজৰ পচন্দ মতে দিব। যি ড্ৰাই ফ্ৰুটছ ভাল পায় আপোনালোকে এই হালোৱাত যোগ কৰি দিব, কথা নাই। আৰু পুনৰবাৰ এয়া মই 3 টেবুল স্পুন ঘি ইয়াতে যোগ কৰি দিলোঁ। ঘিখিনি গৰম হৈ আছে আৰু ইয়াতে দাইলখিনি যোগ কৰি দিছোঁ। খুব ভালদৰে মিলাই দিম। মনত ৰাখিব গেছৰ ফ্লেমটো যাতে প্ৰথমৰ পৰাই আপোনালোকে চিমত ৰাখে, অকণমানো বঢ়াই নিদিয়ে। চিমত ৰাখিয়ে আপোনালোকে এই হালোৱা বনাব লাগিব। এইখিনি এতিয়া মই ভাজি আছোঁ, সুন্দৰভাৱে মিলাই আছোঁ। লৰাচৰা কৰি থাকিব লাগিব, এৰি দিব নোৱাৰে। এইখিনি 25 মিনিট হৈ গ'ল। মই দাইলখিনি খুব ভালদৰে ভাজি আছোঁ। গোটেইখিনি ঘি শুহি লৈছে, এয়া চাওক ড্ৰাই হৈ পৰিছে। আৰু এয়া 40 মিনিট মই দাইলখিনি খুব ভালদৰে লৰাচৰা কৰি ভাজি থাকিলোঁ। ৰংটো দেখি আপোনালোকে বুজি পাইছে, গল্ডেন ব্ৰাউন কালাৰৰ হৈছে। এইদৰে ৰংটো হোৱাৰ পিছতহে ইয়াতে মই গাখীৰ যোগ কৰিম। এইদৰে ৰঙচুৱা হোৱাৰ পিছতহে আপোনালোকেও গাখীৰ যোগ কৰিব। 1 কাপ কুহুমীয়া গাখীৰ আৰু 1 কাপ কুহুমীয়া পানী ইয়াতে মই যোগ কৰি দিলোঁ। ভালদৰে মিলাই দিম। আপোনালোকে গাখীৰ নিদিয়াকৈও মুগৰ দাইলৰ হালোৱা বনাব পাৰে, অকল পানী দিও বনাব পাৰে, কথা নাই। মই গাখীৰ আৰু পানী দুয়োটাই যোগ কৰি দিছোঁ। এয়া গাখীৰ পানীখিনি খুব সুন্দৰভাৱে শুহি লৈছে, কোমল হৈ পৰিছে হালোৱাখিনি। আৰু এতিয়া মই ইয়াতে আধা কাপ চেনি যোগ কৰিছোঁ। মিঠাৰ হিচাপটো আপোনালোকে পচন্দ অনুসৰি নিজৰ মতে কৰি ল'ব। খুব ভালদৰে মিলাই দিম। চেনিখিনি গলি গৈছে আৰু এতিয়া 5টা ইলাচিৰ মই গুড়ি বনাই লৈছোঁ। ইলাচিৰ গুড়ি মুগৰ দাইলৰ হালোৱাত নিশ্চয় দিব, খুব সুন্দৰ এটা সুগন্ধ হ'ব। ভালদৰে মিলাই দিম। আৰু এতিয়া ইয়াতে 2 টেবুল স্পুন ঘি পুনৰবাৰ মই যোগ কৰিছোঁ। এইদৰে কৰিলে খুব সুন্দৰভাৱে এটা সুগন্ধ ওলায়। আপোনালোকেও হোৱাৰ সময়ত নিশ্চয় ঘি যোগ কৰিব। আৰু এয়া মই যোগ কৰিম মাৱা। এয়া মই ঘৰতে অতি সহজে মই মাৱা বনাই লৈছোঁ। মোৰ ডেছক্ৰিপশ্যন বক্সত মাৱাৰ ৰেচিপিটো দিয়া আছে, দৰকাৰ হ'লে চাই ল'ব। অতি সহজে ঘৰতনো কেনেকৈ মাৱা বনাব পাৰে। এয়া মই 100 গ্ৰাম মাৱা লৈছোঁ। মুগৰ দাইলৰ হালোৱাত গাখীৰ নিদিলেও হ'ব, মই আগতেও কৈছোঁ, কিন্তু মাৱা দিয়াটো কম্পালচৰি। মাৱা নিশ্চয় দিব। ঘৰত যদি নবনায় আপোনালোকে দোকানৰ পৰা কিনি আনিবও পাৰে, কিন্তু দোকানৰ পৰা কিনি অনা মাৱা দামটো অকণমান বেছি হয় বা ভেজালো থাকিব পাৰে। গতিকে ঘৰত বনোৱাটোৱে পাৰফেক্ট হ'ব, নিশ্চয় বনাব। মাৱাখিনি একেবাৰে সুন্দৰভাৱে মিলি গৈছে। আৰু এতিয়া লাষ্টত ইয়াতে মই ভাজি থোৱা ড্ৰাই ফ্ৰুটছখিনি যোগ কৰি দিছোঁ। অকণমান ড্ৰাই ফ্ৰুটছ গাৰ্নিচিঙৰ কাৰণে ছাইডত ৰাখি দিছোঁ। মিলাই দিম খুব ভালদৰে। এয়া চাওক খুব সুন্দৰভাৱে মাৱা দিয়াৰ পিছত হালোৱাৰ কনচিষ্টেঞ্চিটো বৰ বঢ়িয়া হৈছে। কেৰাহীত অকণমানো লাগি ধৰা নাই। এয়া দেখিছেনে? এইদৰে আপোনালোকৰো হ'ব লাগিব, তেতিয়াহে আপোনালোকে হালোৱাৰ পাৰফেক্ট টেষ্টটো পাব। এয়া গৰম গৰম মুগৰ দাইলৰ হালোৱা খাবৰ কাৰণে ৰেডি হৈছে। মই গৰমে গৰমে আপোনালোকৰ সন্মুখত আজিৰ এই স্পেচিয়েল ৰেচিপিটো
পৰিৱেশন কৰি দেখাইছোঁ। এতিয়া ইয়াৰে ওপৰত নিজৰ মন পচন্দ অনুসৰি আপোনালোকে ড্ৰাই ফ্ৰুটছ দিব। মই আলমণ্ড বাদাম, কাজু, খিচমিচ আৰু অকণমান পিস্তা দি সজাই দিছোঁ। দেখিলেনে প্ৰিয় দৰ্শক, কিমান সহজ। যেতিয়াই আপোনালোকে মিঠা খাবলৈ মন কৰে, বাহিৰৰ পৰা ভেজাল মিঠাই বেছি দামেৰে কিনি আনে, এইদৰে কেতিয়াবা মুগৰ দাইলৰ হালোৱা বনাই খাবচোন, মিঠাই আপোনালোকে পাহৰি যাব। আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই অতি সোনকালে আপোনালোকে এইদৰে মুগৰ দাইলৰ হালোৱা বনাই খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ দিবলৈ যাতে একেবাৰে নাপাহৰে। ৰেচিপিটো ভাল পাইছে যদি লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে।